উদুলি ছাপান্ন সংখ্যক পটীয়া বিকাশ সপ্তাহৰ আজি সামৰণি অনুষ্ঠান আৰু সামৰণি অনুষ্ঠানত আমি আয়োজন কৰিছোঁ সাংস্কৃতিক শোভাযাত্ৰা। আমি কেইটামান উদ্দেশ্য লৈ এই সাংস্কৃতিক শোভাযাত্ৰা আয়োজন কৰিছোঁ। আমি শ্ৰেষ্ঠ দলৰ মাজত আমি 10,000 টকা ঘোষণা কৰিছোঁ, দ্বিতীয়ক আমি 8,000, তৃতীয় 6,000 আৰু উদগনি বঁটা হিচাপে আমি 4,000 দুটা পুৰস্কাৰ দিছোঁ। আমাৰ উদ্দেশ্য হৈছে এই সাংস্কৃতিক শোভাযাত্ৰাই অসমৰ যিখিনি সাংস্কৃতিক কথা আছে সেইখিনি ৰাইজৰ মাজলৈ উলিয়াই নিব, ল'ৰা ছোৱালীৰ মাজত তাৰ চিন্তা চৰ্চা কৰিব, তাৰ উন্মেষ ঘটিব আৰু তেওঁলোক উদ্বুদ্ধ হ'ব। আৰু প্ৰতিযোগিতা আমাক ভাৱ জগাবৰ কাৰণে আমি বিভাগীয় এই প্ৰতিযোগিতা আৰম্ভ কৰিছোঁ, প্ৰতিযোগ বিভাগে যোগদান কৰিছে। আৰু আমাৰ ডাঙৰ কথা হ'লকে আমাৰ হীৰক জয়ন্তী সমাগত এইবাৰ এই 2024 চনৰ 15 জুলাইত আমি 60 বছৰ ভৰি দিম আৰু তাৰ প্ৰাকক্ষণত আমি এই উৎসৱটো আয়োজন কৰিছোঁ আৰু বৰ সুন্দৰভাৱে কৰিব বিচাৰিছোঁ যাতে আমাৰ মহাবিদ্যালয়ৰ ল'ৰা ছোৱালীসকলে তেওঁলোকৰ সাংস্কৃতিক প্ৰতিভা ইয়াত জাগ্ৰত কৰিব পাৰে, সাংস্কৃতিক উন্মোচন কৰিব পাৰে আৰু তাৰ মাজেৰে অসমলৈ ভাৰতলৈ এটা বাৰ্তা কৰিব পাৰে। এই যুৱ প্ৰতিভাৰ উন্মেষৰ কাৰণে এই সাংস্কৃতিক প্ৰতিভাৰ বিশেষ উদ্দেশ্য লৈ আমি আয়োজন কৰিছোঁ আৰু ভাল লাগিছে যে ইয়াত ছাত্ৰ ছাত্ৰীসকলে উবুৰি খাই পৰিছে। ধন্যবাদ। এই হায়াৰ ছেকেণ্ডেৰীৰ পৰা একদম স্নাতক মহললৈকে ছাত্ৰ ছাত্ৰী হয় এই প্ৰতিযোগিতাত আমি হায়াৰ ছেকেণ্ডেৰীৰ পৰা স্নাতক আৰু স্নাতকৰ ডিগ্ৰী ছাত্ৰ ছাত্ৰীসকলে যোগদান কৰিছে। ইয়াত কলা, বিজ্ঞান, বাণিজ্য আৰু বিভাগৰ ছাত্ৰ ছাত্ৰীও যোগদান কৰিছে। গতিকে যিটো মাল্টিডিচিপ্লিনেৰী কথা হয়, সেই মাল্টিডিচিপ্লিনেৰী প্ৰতিটো শিক্ষাৰ্থী ইয়াত পূৰ্ণ অংশগ্ৰহণ কৰিছে আৰু তাক সফল কাম কৰিবলৈ প্ৰয়াস কৰিছে। তাহৰ আজি 10 ফেব্ৰুৱাৰীত আমাৰ আজি সামৰণি অনুষ্ঠান আৰু সামৰণি অনুষ্ঠানলৈ সংগতি ৰাখি মহাবিদ্যালয় বিভাগসমূহৰ মাজত এক সাংস্কৃতিক শোভাযাত্ৰাৰ কাৰ্যসূচী আছে আৰু এই সাংস্কৃতিক শোভাযাত্ৰাত আমাৰ স্নাতকোত্তৰ মহলাৰ পৰা উচ্চতৰ মাধ্যমিকৰ সকলো বিভাগসমূহে অংশগ্ৰহণ কৰিছে আৰু ইয়াত এটা প্ৰতিযোগিতামূলক মন লৈ তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু সাংস্কৃতিক শোভাযাত্ৰা এটা প্ৰতিযোগিতা হ'ব। প্ৰথম পুৰস্কাৰ 10,000, দ্বিতীয় পুৰস্কাৰ 8,000 আৰু তৃতীয় পুৰস্কাৰ 6,000। গতিকে এই শোভাযাত্ৰাই ডিগবৈ জনজীৱনত এটা বাৰ্তা প্ৰেৰণ কৰিব তাকে আশা কৰিছোঁ আৰু লগতে আজি ডিগবৈ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ প্ৰতিভা বিকাশ সপ্তাহৰ সফল সামৰণি হ'ব আৰু ইয়াকে কামনা কৰি মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। শংকৰদেৱৰ অৱদানৰ বিষয়ে ক'ব বিচাৰিছোঁ, যিহেতু ইমান কম সময়ৰ ভিতৰত অসমীয়া সমাজত শংকৰদেৱৰ অৱদানৰ বিষয়ে আমি ক'ব বাধ্য কৰিব নোৱাৰিম, কিন্তু তথাপিও আমি যিমানখিনি পাৰোঁ মানে ইয়াত দেখুৱাৰ চেষ্টা কৰিছোঁ। ইয়াত ধৰক যেনেকৈ তেওঁৰ নামঘৰ হওক, আমাৰ অসমীয়া সংস্কৃতিৰ ভাওনা হওক, যিবোৰ বৰ্তমান সময়ত প্ৰাসংগিকতা বহুত দিনো নাইকিয়া হৈ গৈছে, সেইটোৱে আমি বৰ্তমান সমাজত দেখাব বিচাৰিছোঁ যে তেওঁ এতিয়াও জীয়াই আছে আৰু জীয়াই থাকিব চিৰদিন। বাৰ্ষিকীয়া সপ্তাহৰ সামৰণি অনুষ্ঠান আজি আমাৰ বাৰ্ষিকীয়া সপ্তাহৰ সামৰণি অনুষ্ঠান হিচাপে আমাৰ কালচাৰেলি ষ্টাৰ্ট কৰা হৈছে আৰু সকলো ডিপাৰ্টমেণ্টে বহুতো কাম কৰিছে ভাল আৰু তাকে কৈ